এই পবিত্ৰ ভাদ মাহতো আমি নামঘৰলৈ আহিবলগীয়া হৈছে সমূহ ৰাইজে এই ৰোদ বতাহ কাটি কৰি আহিব লগা হৈছে কাৰণ স্মাৰ্ট মিটাৰে আমাৰ সমূহ ৰাইজকে জলাকলা খুৱাইছে আগৰ যিদৰে বিল আহিছিল তাৰ তুলনাত সত্যাধিক বিল আহিবলৈ লৈছে গতিকে সমূহ ৰাইজে বহুত মনোকষ্ট পাইছে এই স্মাৰ্ট মিটাৰ উঠাই নিবৰ কাৰণে আমাৰ সমূহ ৰাইজে গোপিনীয়ে আহি নামঘৰৰ সমস্ত কামেৰে এই ৰাজপথত ধৰ্ণা দিবলগীয়া হৈছে প্ৰতিবাদ কৰিবলগীয়া হৈছে গতিকে আমি চৰকাৰক কাটৰভাৱে অনুৰোধ কৰিছোঁ যাতে আমাৰ সেই স্মাৰ্ট মিটাৰ উঠাই নি আগৰ পুনৰ মিটাৰ আমাক দিয়ে নহ'লে আমি এই স্মাৰ্ট মিটাৰ সমূহ গোপিনী ৰাইজে ভাঙি লণ্ড ভণ্ড কৰি আমি নদীত উটাই দিবলৈ বাধ্য হ'ব লাগিব। আগতে আমাৰ বিল ধৰক আহে খুব বেছি 700-1000ৰ ভিতৰত এতিয়া আমাৰ মাহটোৰ ভিতৰতে 4000-5000 টকা বিল আহিছে আৰু 19 দিনত আহে কেতিয়াবা বিল কেতিয়াবা 20 দিনৰ দি দিয়ে কেতিয়া এমাহতে মানে 2-3খন বিল আহিছে এনেকৈ হ'লেতো আমি ল'ৰা ছোৱালীকে পঢ়াম নে লাইটৰ বিলেই দিম নে খোৱা খৰচে উলিয়াম আপোনালোকে নিজে ভাবি চাওক আগৰ তুলনাত এতিয়া যথেষ্টখিনি বাঢ়ি গৈছে সেইকাৰণে চৰকাৰৰ ওচৰত কাটৰ অনুৰোধ কৰিছোঁ যাতে আমাক আগৰ মিটাৰ ঘূৰাই দি এই স্মাৰ্ট মিটাৰ উঠাই নিয়ে নহ'লে যদি চৰকাৰে কোনো পদক্ষেপ নলয় আমি সমূহ ৰাইজ মিলি এই স্মাৰ্ট মিটাৰবোৰ ৰাস্তাত উলিয়াই আনিম কোঠাৰে ভাঙি পেলাবলৈ বাধ্য হ'ম। এই পবিত্ৰ ভাদ মাহতো আমি নামঘৰলৈ আহিবলগীয়া হৈছে সমূহ ৰাইজে এই ৰোদ বতাহ কাটি কৰি আহিব লগা হৈছে কাৰণ স্মাৰ্ট মিটাৰে আমাৰ সমূহ ৰাইজকে জলাকলা খুৱাইছে আগৰ যিদৰে বিল আহিছিল তাৰ তুলনাত সত্যাধিক বিল আহিবলৈ লৈছে গতিকে সমূহ ৰাইজে বহুত মনোকষ্ট পাইছে এই স্মাৰ্ট মিটাৰ উঠাই নিবৰ কাৰণে আমাৰ সমূহ ৰাইজে গোপিনীয়ে আহি নামঘৰৰ সমস্ত কামেৰে এই ৰাজপথত ধৰ্ণা দিবলগীয়া হৈছে প্ৰতিবাদ কৰিবলগীয়া হৈছে গতিকে আমি চৰকাৰক কাটৰভাৱে অনুৰোধ কৰিছোঁ যাতে আমাৰ সেই স্মাৰ্ট মিটাৰ উঠাই নি আগৰ পুনৰ মিটাৰ আমাক দিয়ে নহ'লে আমি এই স্মাৰ্ট মিটাৰ সমূহ গোপিনী ৰাইজে ভাঙি লণ্ড ভণ্ড কৰি আমি নদীত উটাই দিবলৈ বাধ্য হ'ব লাগিব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।